নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ঋতুপৰ্ণ ভূঞা, মোৰ হানমিহলি ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি টিপঙলৈ আহিছোঁ। টিপং সকলোৱে জানেই, নামটো শুনিছেই যে কয়লাৰ কাৰণে বিখ্যাত এক পাহাৰীয়া ঠাই। আৰু এই ঠাইতে এখন সৰু হোটেলত আহি উপস্থিত হৈছোঁহি। আৰু এই হোটেলখনৰ যি পৰিৱেশ, যি ইয়াত তেওঁলোকে ৰান্ধি গ্ৰাহকক আপ্যায়িত কৰে, সঁচাই ধুনীয়া। বাহিৰৰ পৰা আপোনালোকে পৰিৱেশটো চালে এখন নিচেই সাধাৰণ সৰু হোটেল, কিন্তু ইয়াত যথেষ্ট তেওঁলোকে চাফ চিকুণভাৱে আৰু যিখিনি খাদ্য সম্ভাৰ যোগান ধৰে ভাল লগা ভিতৰ। আৰু গতিকে ইয়াৰ যিখিনি ভিতৰৰ পৰিৱেশ, যিজন ব্যৱসায়ী তেওঁৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। আৰু আমি কি কি খাওঁ সেয়াও দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আৰু আমি সহকৰ্মী কেইজনমান একেলগে ওলাই আহিলোঁ গধূলি ফুৰিবৰ বাবে, আৰু এই সময়খিনি আপোনালোককো দেখুৱাওঁ বুলি। আৰু এই যিসকল টিপং বা আমাৰ ওচৰ পাঁজৰে আছে ৰাইজ, তেওঁলোকে আহি এই ঠাইখিনিখনত আহি, এই হোটেলখনত আহি তেওঁলোকে নিশ্চয়কৈ আলু চপ, ঘুগুনি ইত্যাদি জাতীয় যিসমূহ খাদ্য সামগ্ৰী আছে, খোৱা বস্তু আছে, সেইখিনি তেওঁলোকে আপোনালোকে খাব পাৰিব। গতিকে এতিয়া দেৰি নকৰোঁ, আহক ভিতৰলৈ যাওঁ। আৰু দাদাজনে কি কি ৰান্ধিছে আৰু আমি কি কি খাম সেৱা দেখুৱাবলৈ আপোনালোকক সামান্য প্ৰয়াস কৰোঁ। প্ৰথমতে আমি খাই লৈছোঁ, আৰু সঁচা ক'ব লাগিব যে বিৰাট টেষ্টি। আৰু প্ৰথমতে আমি খোৱাত ধ্যান দিছোঁ, আৰু ইয়াৰ দামসমূহ সম্পৰ্কেও আমাৰ গুণচাই জানে। আমি ব্যৱসায়ীজনৰ সৈতেও আপোনালোকক চিনাকি কৰাই দিম, তেওঁ কিদৰে এখন সৰু হোটেল লৈ জীৱিকা নিৰ্বাহ কৰি আছে সেয়াও দেখুৱাম, দামসমূহো কম। গতিকে প্ৰথমতে আমি খাই লওঁ, আৰু আপোনালোকে আমি খোৱালৈকে ভিডিঅ'টো চাই থাকোঁ। কেনেকুৱা লাগিছে ৰূপলেখা? এই দাদাই আচলতে এতিয়া আমাৰ ৰূপলেখাই যিহেতু বাৰ্গাৰ খাব, গতিকে বাৰ্গাৰ এটা বনাই আছে, ৰান্ধি আছে। আৰু অধীৰ আগ্ৰহেৰে তাই ৰৈ আছে। কিন্তু চাওক আপোনালোকে যে এইফালে আমি বহিছিলোঁ অথনি ঘুগুনি খাওঁতে, আৰু এইফালে বাইদেউ বহি আছে, আৰু এই দাদাই এইখিনি ঠাইতে মানে বস্তুখিনি ইয়াত তেওঁ ৰান্ধে। গতিকে ক'ব লাগিব যে এটা অতি কম ঠাইত তেওঁ এই ব্যৱসায়টো আৰম্ভ কৰিছে, আৰু এইটো দাদাই নিজৰ কামত ব্যস্ত আছে। আৰু দোকানখনৰ মুখতেই আচলতে পাকঘৰটো নিৰ্মাণ কৰি লৈছে তেওঁ, ৰন্ধা কামত ব্যস্ত হৈ আছে, চব বনাই আছে এয়া গৰম গৰম। এতিয়া যিহেতু সন্ধিয়াৰ সময়, আৰু এই সন্ধিয়াৰ সময়খিনিতেই গ্ৰাহকসকলে আহি ভিৰ কৰেহি, গতিকে ব্যস্ত থকাৰ মাজতো দাদাৰ লগত চিনাকি হ'ব বিচাৰিম। দাদা, আপোনাৰ নামটো যদি মোৰ দৰ্শকসকলক কৈ দিয়ে ভাল পাম। মোৰ নাম সিদ্ধাৰ্থ দেৱনাথ। সিদ্ধাৰ্থ দেৱনাথ, আপোনাৰ কিমান বছৰ হ'ল এই ব্যৱসায়টোৰ লগত জড়িত হোৱাৰ? ব্যৱসায়টো মোৰ দেউতাই কৰি আছে। হয়, এতিয়া বেমাৰ হৈ থকা কাৰণে এতিয়া মই চলাই আছোঁ। আৰু কি কি একদম ভাল ভাল মজা মজা বস্তু খাবলৈ পোৱা যায় আপোনাৰ ইয়াত? মই ইয়াত ঘুগুনি চপ, পকৰি, এগ চপ পাব, ভেজ চপ পাব, আৰু চাওমিন পাব, বাৰ্গাৰ পাব, ঘোৰা পাব। আৰু কি এনেই আপোনাৰ দেউতা হ'লেও বা আপুনি জড়িত হ'লেও কিমানমান বছৰ হ'ল এইখিনি ঠাইত আপোনালোকে ব্যৱসায় কৰি থকা? 35-40 বছৰমান হ'ল, 40 বছৰতকৈ বেছি হ'ল। তাৰমানে আমাৰ মোৰ পিছফালৰ পৰা গুণচাৰ যিহেতু বহি আছে, আৰু গুণচাৰতৰ ল'ৰালি কালৰ পৰাই লগ পাইছে বুলি ক'ব লাগিব, শৈশৱৰ দিনৰ পৰা।
আৰু এতিয়া কৈছে যে দাদা আপুনি সিদ্ধার্থ দেৱনাথ ডাঙৰিয়া আপুনি চাকৰি কৰে বুলি কৈছে হয় নেকি মই টিপন হাই স্কুলৰ ফৰ্থ গ্ৰেডৰ চাকৰি কৰো মানে আপুনি চাকৰিৰ সময়খিনি তাত কটোৱাৰ পাছত ইয়াৰ আকৌ দোকানত পিছবেলা এতিয়া দোকানত আৰু আপোনাক বিশেষকৈ এই অঞ্চলৰ মানুহে কি বুলি ক'লে চিনি পায় বিশেষকৈ টিপনত গণেশ হোটেল বুলি ক'লে মানে পপুলাৰ পপুলাৰ সবে আৰু এনেই আপোনাৰ ৰেটবোৰ কেনেকৈ ঘুগুনি ঘুগুনি 10 টকা 5 টকাৰ পৰা মোৰ ইয়াত ষ্টাৰ্ট আছে হয় আপোনাৰ ভেজ চপ 5 টকা এগ চপ 10 টকা চিকেন চপ 10 টকা বাৰ্গাৰ 20 টকা ভেজ চাওমিন 20 টকা পকৰি আপুনি যিমান কোৱাণ্টিটি যিমান লয় আৰু এদিনত আপোনাৰ বিক্ৰী কিমানমান টকা হয় এনেই এনেই লাভত কিমান থাকে তাৰমানে এদিনত যদি বেয়া নাপায় কয় 500 টকা আপোনাৰ এই সৰু হোটেলখনৰ পৰা এদিনত থাকি যায় তাৰমানে ধৰি ল'ব পাৰি আমাৰ এটা মিনিমাম 15,000 মান টকা এটা মানে আহে গতিকে ধুনীয়া এটা মানে অকণমান সময় পাছবেলা সময়টো দিয়াৰ লগে লগে আৰু কেতিয়াবা কিবা গ্ৰাহকবোৰ মানে ধৰক বহুত দূৰলৈ গুচি গৈছে বহুত দিনৰ পাছতো আহিছেনে আপোনাৰ হোটেললৈ যে তেনেকুৱা বহুত গ্ৰাহক আছে যি অকল মানে তেওঁলোক বাহিৰলৈ গুচি গৈছে ইয়াত চাকৰিয়াল মানুহখিনি বাহিৰলৈ গুচি গৈছে তেওঁলোক আহিলে মানে এপাক আহি দোকানত সোমাবই নহয় এতিয়া আমাৰ কথাটোৱে যদি আমি কওঁ যে এতিয়া আমি জাগুণৰ পৰা আহিছোঁ জাগুণৰ পৰা টিপঙো বহুতখিনি দূৰ তাতো ঘুগুনি দোকান হওক চপৰ দোকান হওক বহুত আছে কিন্তু আমি গুণচাৰৰ অনুৰোধ মৰ্মে বা তেওঁ ক'লে যে এনেকুৱা এখন হোটেললৈ লৈ যাম তাত বিৰাট ধুনীয়া খাবলৈ আৰু দেখাত কিন্তু বাহিৰৰ পৰা নালাগে হোটেলখনত যে ইমান ধুনীয়া খোৱা বস্তু পায় গতিকে এয়াই আছিল সিদ্ধাৰ্থ দেৱনাথ আৰু তেওঁ এতিয়া গধূলি সময়ত তেনেদৰে ব্যস্ত হৈ পৰে আৰু বিশেষকৈ বন্ধু বান্ধৱীসকল এটা কথা ক'ব লাগিব যে আমি কেতিয়াও নিজৰ কৰ্মত বা কাম কৰাত কেতিয়াও লাজ কৰিব নালাগে আৰু তেওঁ এজন চৰকাৰী চাকৰিয়াল লগতে তেওঁ নিজৰ পিতৃৰ এই যি বৃত্তি সেয়া জীয়াই ৰাখিছে বুলি ক'ব লাগিব আৰু এটা অতি কম মূল্যত আচলতে 5 টকা 10 টকা ইত্যাদি মূল্যত যদি কাৰোবাৰ ভোক নিবাৰণত তেওঁলোক সক্ষম হৈছে তাৰ কাৰণে ধন্যবাদৰো পাত্ৰ আজিকালি দেখা যায় যে খাদ্য সামগ্ৰীসমূহ মূল্য বৃদ্ধিৰ লগে লগে বিভিন্ন ক্ষেত্ৰত বহুত ধৰণেৰে দাম বাঢ়িছে কিন্তু এওঁলোক সেই স্থানতে আছে সেই 5 টকা 10 টকা কৰি তেওঁলোকে দৈনিক তেওঁলোকে 500 বা 600 টকা উপাৰ্জন কৰিবলৈ বা লাভত থাকিবলৈ সক্ষম হৈছে গতিকে টিপঙৰ এইডোখৰ গুণচাৰ আকৌ শেষত আপোনাক দেখুৱাই দিছোঁ বাৰু এই এড্ৰেছটো প্ৰপাৰ এড্ৰেছটো এইডোখৰ কি বুলি ক'লে টিপং বি টাইপতে এই দোকানখন অৱস্থিত আৰু মই যিহেতু জাগুণৰ হ'লেও বাৰু টিপঙৰ ফালে ইমান আহ যাহ নাই কাৰণে ঠাইখিনিৰ নাম নাজানো আৰু বি টাইপৰ ওচৰতে গণেশ হোটেল বুলি ক'লে সকলোৱে চিনি পায় আপোনালোকে আহিব এপাক মাৰিব তেওঁৰ দোকানৰ পৰা চপ হওক ঘুগুনি হওক টেষ্ট কৰি চাব কেনে পায় আৰু তেতিয়া ময়ো ভাবিম যে মোৰ ভিডিঅ'টো বনোৱা সাৰ্থক হৈছে আৰু আজি এই সন্ধিয়াৰ যি আপোনালোকৰ টিপঙৰ এই গণেশ হোটেলৰ গণেশ হোটেলত উপস্থিত থাকি আপোনালোকৰ কাৰণে ভিডিঅ'টো বনালোঁ সেই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল তেন্তে পুনৰবাৰ আগতে কোৱাৰ দৰে কওঁ যে নিশ্চয় লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে শ্বেয়াৰ কৰি দিব ধন্যবাদ কেনেকুৱা লাগে খায় ঘুগুনি গণেশ ষ্টাৰ হোটেলত খায় সদায় আহা নেকি তোমালোকে কি কি আজি কি কি খাইছা ঘুগুনি খাইছা আৰু তাৰপিছত মানে 3টা বন্ধু নেকি আটাইতকৈ কি বস্তু খাই ভাল লাগে ইয়াত ঘুগুনি আৰু ঘুগুনি চব মানে চব বস্তুৱে গণেশ দা হোটেলত ভাল ন অঁ ঠিক আছে